তো হে গাইজ, আজিৰ এই ভিডিঅ'টোত মই কেঞ্চেল এইচএছ আৰু এইচএছএলচি এক্সামৰ বিষয়ে ক'বলৈ ওলাইছোঁ। তো কি হৈছে, এইকেইদিন টুইটাৰত দেখি আছা হেচটেগ বৰ্ড ট্ৰেণ্ডিঙত আছে। তো সম্ভাৱনা বহুত আছে যে এই দুটা এক্সাম কেঞ্চেল হ'ব পাৰে। কিন্তু এইখিনিতে এটা ডাঙৰ প্ৰশ্ন হ'ল যে যিটো এইচএছএলচি এক্সাম, চাবা এইচএছএলচি এক্সাম আৰু এইচএছৰ মাজত বহুত ডাঙৰ পাৰ্থক্য আছে। এইচএছএলচি এক্সামটোৰ দ্বাৰা জাষ্ট এখন কলেজত এডমিশ্যন নিলোৱা হয়, কিন্তু এইচএছ এক্সামৰ যিখন মাৰ্কশ্বীট সেইখন গোটেই জীৱন আমাক লাগিব। চ' কি হয়, এতিয়া যদি এইচএছ এক্সাম কেঞ্চেল হৈও যায়, তেতিয়াহ'লে আমাৰ অসমত বৰ্তমানলৈকে এনেধৰণৰ ব্যৱস্থা নাই যে এক্সাম নপতাকৈ মাৰ্কশ্বীট এখন দিব পাৰিব। চ' জাষ্ট মাৰ্কশ্বীটত পাছ দিয়ে দিব, তাত কোনো ধৰণৰ মাৰ্ক নাথাকিব। চ' এইটো এটা ডাঙৰ কুৱেশ্যন, কাৰণ যদি জাষ্ট পাছ বুলিয়ে সেই মাৰ্ক নাথাকে, তো কিহৰ ভিত্তিত পৰৱৰ্তী সময়ত এডমিশ্যন দিয়া হ'ব? তাৰমানে চাবা, যদি জে ডাবল বা নীট দিব লগা হয়, তেতিয়াতো 50% লাগিব। চ' তেতিয়া কি কৰিব, এইটো এটা ডাঙৰ কুৱেশ্যন, কাৰণ অসমত কোনো ধৰণৰ ব্যৱস্থা নাই যে এক্সাম নপতাকৈ এখন মাৰ্কশ্বীট দিব পাৰিব। আৰু এটা কথা হ'ল যে এইচএছৰ আগত যিটো আমাৰ টেষ্ট হয়, সেই টেষ্টটো কোনো ষ্টুডেণ্টে ছিৰিয়াছলি নলয়। চ' সেই টেষ্টটোৰ ওপৰত ডিপেণ্ড কৰিও আমাক মাৰ্কশ্বীটখন দিব নোৱাৰি। চ' কেঞ্চেল বৰ্ড এক্সাম বুলি কোৱাৰ লগতে এইটো এটা কুৱেশ্যন আহে যে বৰ্ড এক্সামটো কেঞ্চেল কৰিলে ঠিকেই আছে, তেতিয়া তাৰ বিকল্প কি হ'ব? কাৰণ ষ্টুডেণ্টখিনিতো ভৱিষ্যতৰ কথা আছে, কৰোণা হয়তো আজি আছে বা এইবছৰ থাকিব, তাৰপিছত নোহোৱা হৈ যাব, তাৰপিছত ষ্টুডেণ্টখিনি কি হ'ব? কাৰণ এই এক্সামটো আমাৰ গোটেই ভৱিষ্যত নিৰ্ধাৰণ কৰিব। চ' এইটো আৰু চাব লাগিব। এই ভিডিঅ'টোত মই আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এটি ভাষ্য এড কৰি দিছোঁ। চ' চাওঁচোন ছাৰে আমাৰ কি কয়। পৰীক্ষা পতা আৰু নপতাৰ দুয়োটাই পোষকতা কৰা নাই, খালি মই চাব খুজিছোঁ যে চাপ'জ আজি মেডিকেল আৰু ইঞ্জিনিয়াৰিঙত এটা ল'ৰাই এণ্ট্ৰেঞ্চ দিবৰ কাৰণে 50% লাগে। এতিয়া মই ল'ৰাখিনিক পাছ কৰাই দিলোঁ, এতিয়া এওঁলোকে মেডিকেল ইঞ্জিনিয়াৰিং দিব পাৰিবনে নাই? কথাটো পৰীক্ষা পতা আৰু নাপাতাটো হৈ থকা নাই। আপোনালোকে মই নাপাতোঁ বুলি কোৱাৰ পিছত তেওঁলোকৰতো মাৰ্কশ্বীটখন খালি পাছ বুলি যাব, তেতিয়া ল'ৰাটোৱে মেডিকেলত কেনেকৈ ছিট পাব? তাৰমানে পুৰণা বেটছৰ ল'ৰাখিনিহে মেডিকেলত এণ্ট্ৰেঞ্চত আহিব পাৰিব। এইবছৰ তেওঁলোকে মেডিকেল এণ্ট্ৰেঞ্চ দিব নোৱাৰিব, ইঞ্জিনিয়াৰিং এণ্ট্ৰেঞ্চ দিব নোৱাৰিব, দিল্লী ইউনিভাৰ্চিটিত কি নম্বৰ লৈ পঢ়িব? আমাৰতো ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ, যোৱাবাৰো আমি কভিডৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ পতা নাই। সেইকাৰণে ব্যৱহাৰিক কথাটো চিন্তা কৰিব লাগিব। চি বি এছ চিয়ে এই ক্ষেত্ৰত কি নিৰ্দেশ দিয়ে যে বোলে নহয় এইবাৰ এণ্ট্ৰেঞ্চৰ কোনো কাট অফ মাৰ্ক নাথাকিব, তেনেকুৱা যদি অৰ্ডাৰ আহে আমি পৰীক্ষা নাপাতাকৈ পাৰিম। বোলে এইবাৰ কোনো এডমিশ্যনৰ কাৰণে কলেজবিলাকত সৰু সৰু পৰীক্ষা হ'ব, মাৰ্কছ নালাগে, এণ্ট্ৰেঞ্চ এক্সাম হ'ব, আমি পাছ কৰাই দিব পাৰিম। সেইকাৰণে এই বিষয়টো আমি অপেক্ষা কৰিছোঁ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ কাৰণে, তেওঁলোকক নহ'লে ইনডাইৰেক্টলি ইয়াৰ লছ টাইপ হৈ নাযাব জানো, কাৰণ মেডিকেল ইঞ্জিনিয়াৰিং পৰীক্ষা হ'ব, পুৰণা ল'ৰা ছোৱালীবিলাকৰ চাৰ্টিফিকেট আছে 50%, নতুন ল'ৰাবিলাকৰ হাতত কি থাকিব? সেইকাৰণে দুই এজন ল'ৰা ছোৱালী আছে যে পৰীক্ষাটো নোহোৱাটো মন্ত্ৰীয়ে জল্দি জল্দি ডিক্লেয়াৰ কৰি দিয়ক। তাৰপিছত আমি এইটো বুজি পোৱা নাই যে মেডিকেল ইঞ্জিনিয়াৰিঙত পঢ়িব নোৱাৰা কাৰণে কিমান ল'ৰাই আত্মহত্যা কৰিব, এই কথাটো আমি বুজি পোৱা নাই। যাৰ সপোনে আছে যে মই মেডিকেল ইঞ্জিনিয়াৰিং পঢ়িম, সেই পাৰ্টটোতো আমি চাব লাগিব। গতিকে আমি পিতৃ মাতৃৰ দৰে, গাৰ্জেনৰ দৰে সিদ্ধান্ত ল'ব লাগিব। চি বি এছ চি এটা সিদ্ধান্ত লৈছে, তাক আমি আদৰণি জনাইছোঁ। এতিয়া নেক্সট চি বি এছ চিৰ গাইডলাইনছখন ওলালে আমি সিদ্ধান্ত ল'ব পাৰিম যে সেই গাইডলাইনখনত অসম ফিট ইন হয় নহয়, কাৰণ চি বি এছ চিত ইণ্টাৰনেল ইভালুৱেশ্যন হয়, আমাৰতো একো নহয় ইণ্টাৰনেল ইভালুৱেশ্যন। সেইকাৰণে মই কৈছোঁ যে এইটোৰ ক্ষেত্ৰত যিহেতু পৰীক্ষা হ'ব নহ'ব এনেকুৱা কথা নহয় যে এই মাত্ৰই কিবা এটা এনাউন্স কৰি দিয়ক, ভাবি চিন্তি লওঁ। আমাৰনো কি আছে, পৰীক্ষা হ'লেও নহ'লেও আমাৰতো একো লছ নাই, ল'ৰা ছোৱালীখিনিৰ কাৰণে। গতিকে চাপৰ্ট থকা দৰকাৰ নাই, একচুৱেলি তেওঁলোকৰ হৈ তেওঁলোকৰ দেউতাক মাকে চিন্তা কৰি আছে, আমিয়েতো তেওঁলোকৰ দেউতাক মাক, গতিকে চাপৰ্ট কিয় থাকিব লাগে? সেইকাৰণে প্ৰধানমন্ত্ৰীয়ে যিটো সিদ্ধান্ত লৈছে আমিতো তাৰ বিপৰীতে যাব নোৱাৰোঁ, কিন্তু এই সিদ্ধান্তটোৰ ফলত প্ৰতিক্ৰিয়াটো কি হ'ব? কাৰণ চি বি এছ চিৰ এটা ছিষ্টেম আছে, তেওঁলোকে ক'ব যে আমি ইলেভেনৰ ওপৰত মাৰ্কছ দি দিম বা ইণ্টাৰনেল ইভালুৱেশ্যনৰ ওপৰত মাৰ্কছ দিম, আমাৰতো ইভালুৱেশ্যন নাই, আকৌ ষ্টুডেণ্টখিনিক ইভালুৱেশ্যনৰ কাৰণে মাতিব লাগিব, তেতিয়াওতো ক'ভিড হ'ব। সেইকাৰণে অকণমান আমি গোটেইকেইটা ছাত্ৰ সংগঠন
শিক্ষাবিদ সকলোৰে লগত কথা পাতি আৰু CBSEৰ গাইডলাইন ওলোৱাৰ পিছত আমি সিদ্ধান্ত লওঁ কিমান লৰা দিল্লী ইউনিভাৰ্চিটিত পঢ়িম বুলি ভাবি আছে তেওঁলোকৰ মাৰ্কশ্বিটখন কি হ'ব এতিয়া সেইকাৰণে অকণমান CBSEৰ ইনষ্ট্ৰাকশ্যনটো ওলাওক মোদী ডাঙৰীয়াই যিটো ৰাস্তা দেখুৱাইছে আমি সেইফালেদি খোজকাঢ়িব খুজিম কিন্তু ব্যৱহাৰিক দিশটো অসমৰ প্ৰেক্ষাপটত ব্যৱহাৰিক দিশটো অলপ এক্সামিন কৰি ল'লে ভাল হয়